অসম গণ পৰিষদৰ লগতো এলায়েন্স আছে, কিন্তু পঞ্চায়ত নিৰ্বাচন আমি অকলে খেলিছোঁ। বি পি এফ তেতিয়া পঞ্চায়ত নিৰ্বাচন আমাৰ বিপৰীতে খেলিছে। গতিকে এইবাৰ আমি মিত্ৰতা কৰিছোঁ বি টি চি বাকী ৰাইজৰ লগত, কোনো ৰাজনৈতিক দলৰ লগত আমাৰ মিত্ৰতা নাই। যিহেতু আমি ডবল ডিজিট পাম, আমি অকলে যিহেতু আমি চৰকাৰ গঠন কৰিব পাৰিম, গতিকে আমি কোনো ৰাজনৈতিক দলৰ লগত মিত্ৰতা কৰাৰ কথা ভবা নাই। আমি বি টি চি বাকী ৰাইজৰ লগত মিত্ৰতাত আবদ্ধ হৈছোঁ।